সেইটো তেওঁক এইবাৰ এটা ভুল বুজিছে কাৰণ আমাৰ পৰম্পৰা আছে যে সত্ৰ পক্ষৰ হ'লেও আজি মোৰ সত্ৰ ছোৱালীজনী ভালকৈ পাছ কৰিছে আমিতো হেৰি কৰিবলৈ যাওঁ এটা সংগ্ৰালেশ্যন দিওঁ আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ পৰিয়ালটোৰ লগত মোৰ বহুদিনৰ সম্পৰ্ক কিন্তু সেই সম্পৰ্ক নহয় আমাৰ সদায় সম্পৰ্কটো আমাৰ প্ৰতিযোগিতাৰ সম্পৰ্ক আকৌ আজিৰ ভাষাত ক'লে সত্ৰ বুলিয়েই ক'ব সত্ৰৰ সম্পৰ্ক অঁ ঊনৈছশ আঠান্নব্বৈ চনত কলিয়াবৰৰ পৰা তেতিয়া কলিয়াবৰ সমষ্টি আছিল লোকসভাত মই প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছিলোঁ তেতিয়া কংগ্ৰেছৰ পৰা হৈছিল তৰুণ গগৈ ডাঙৰীয়া তাৰপাছত দুহেজাৰ চৈধ্যত মই ইয়াত প্ৰাৰ্থী হৈছিলোঁ গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ পৰা প্ৰাৰ্থী আছিল কংগ্ৰেছৰ সেইটো এটা আমাৰ সম্পৰ্ক বেলেগ আকৌ আমি বিৰোধী প্ৰাৰ্থী হৈ উঠিব পাৰোঁ কিন্তু আমিতো বাটে পাটে তেতিয়া লগ পাওঁ লগ পাই কথা পাতোঁ আজিৰ দিনা তেতিয়া এটা বৰ বেয়া পৰিৱেশ এটা নাছিল যে কোনোবা মোৰ বিৰুদ্ধে উঠিলেই সেইজন শত্ৰু লগেতো নিশ্চয় শুনিছে মৃণাল শইকীয়াৰ ভাষ্য গতিকে তেখেতে প্ৰত্যুত্তৰ দিলে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যিহেতু তেওঁ কৈছিলে যে গৌৰৱ গগৈক মানে শুভেচ্ছা দিয়াৰ কাৰণে যিহেতু বিজেপিৰ পৰা মানে যাব বুলি কোৱাত তেওঁ প্ৰত্যুত্তৰটো দিলে কাৰণ যিহেতু মৃণাল শইকীয়া ডাঙৰীয়াই নিজেই কৈছে যে মানে কি গৌৰৱ গগৈৰ লগত এটা ভাল ঘনিষ্ঠতা আছে গতিকে সেইকাৰণে শুভেচ্ছাটো দিলে তাৰমানে যে এইটো নহয় যে মই দল ত্যাগ কৰিম অঁ হয়তো গতিকে মানে তেওঁ নিজেই কৈছে গোটেইখিনি আপোনালোকে শুনিলেই আৰু মই একো বাকী ক'বলগীয়া মোৰ একো নাই আৰু মইনো কি ক'ম আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বিলাক চাই আছে তেতিয়াহ'লে বহুত বহুত থেংক ইউ আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিলে আৰু তেওঁলোককো বহুত বহুত থেংক ইউ আৰু যিসকলে মোৰ ন'টিফিকেচন মানে পাবৰ কাৰণে বেলাইকণটো অন কৰি লওক তেতিয়া নতুন নতুন ন'টিফিকেচন পাই থাকিব আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কিন্তু লাইক নকৰে লাইক কৰিব এটা কমেণ্ট কৰিব তেতিয়া মই নতুন ভিডিঅ' দিবৰ কাৰণে উাহ পাম আৰু যিসকল ব্যক্তি জয়ী হ'ল সকলোকে মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ গতিকে আমি মনে বিচৰা আমাৰ অভাৱ অভিযোগবিলাক যাতে তেওঁলোকে পূৰণ কৰে আমি সেইটোৱে বিচাৰোঁ কাৰণ আমি যিটো কাম কৰিব নোৱাৰোঁ তেওঁলোকেতো কৰিব লাগিব নহয় জানো আমাৰ যিহেতু আমি চৰকাৰৰ ওপৰত আশা কৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যি ক'বলগীয়া আছে কমেণ্ট কৰিব